Hello everyone, welcome back to my channel Konkona Gardening. বন্ধুসকল, আজি মই আপোনালোকক মোৰ টেৰেছত থকা বগেনভেলিয়া গাৰ্ডেনখন দেখুৱাম। এই সকলোবোৰ প্লান্ট মই নাৰ্চাৰীৰ পৰা আনিছিলোঁ। এতিয়া এই প্লান্টছখিনি সুন্দৰভাৱে ডাঙৰ হৈছে আৰু ফুলিবও ধৰিছে। ইমান ধুনীয়া লাগিছে চাওকচোন। গোটেই গাৰ্ডেনখনতে মই বগেনভেলিয়া লগাইছোঁ আৰু এনেদৰে পুৰণা চাইকেল এখনত অলপ ডেক'ৰেট কৰিছোঁ। বন্ধুসকল, লাহে লাহে ঠাণ্ডাৰ ছিজন সোমাব ধৰিছে। এতিয়া গছপুলিবিলাকো খুব সুন্দৰ হৈছে আৰু ফুলিব ধৰিছে। আৰু এই অৰ্কিড কেইজোপা মই অৰুণাচলৰ পৰা আনিছিলোঁ। অনাৰ সময়ত কিন্তু ফুলা নাছিল। দুমাহমানৰ পাছত এয়া মোৰ অৰ্কিড কেইজোপা ইমান সুন্দৰভাৱে ফুলিব ধৰিছে। এই অৰ্কিডবোৰ ঠাণ্ডাৰ ছিজনতহে ফুলে। আজি মই আপোনালোকক দেখুৱাম সৰিয়হ পাউডাৰৰ পৰা লিকুইড ফাৰ্টিলাইজাৰ বনাই কেনেদৰে গছত ব্যৱহাৰ কৰিব পাৰি। এই পানী সৰিয়হ পানীখিনি মই 2-3 দিন এনেদৰে ষ্ট'ৰ কৰি ৰাখি থৈছিলোঁ। এতিয়া এই পানী ফৰ্মেট হৈ গ'ল। এতিয়া আমি এই পানীবোৰ গছত দি ব্যৱহাৰ কৰিব পাৰোঁ। ফুলি থকা ফুলত দিব পাৰোঁ আৰু শাক চব্জিত তেনেধৰণৰ গছপুলিটো দিব পাৰোঁ। সকলো ধৰণৰ গছপুলিতে আমি এই পানী ব্যৱহাৰ কৰিব পাৰোঁ। এই সৰিয়হ পানীখিনি এতিয়া নাইট্ৰজেন ফৰ্ম হৈ যোৱাৰ ফলত আমি এতিয়া গছত ব্যৱহাৰ কৰিব পাৰোঁ। গছক নাইট্ৰজেন দৰকাৰ। সৰিয়হ পানী সকলো ধৰণৰ গছপুলিতে ব্যৱহাৰ কৰিব পাৰি। ফুল আৰু শাক চব্জিত আদিত দিব পাৰোঁ আমি এই পানী। এই সৰিয়হ পানীবোৰ আমি সকলো ধৰণৰ গছপুলিতে ব্যৱহাৰ কৰিব পাৰোঁ। ফুলি থকা ফুল আৰু শাক চব্জি আদিত আমি এই পানী ব্যৱহাৰ কৰিব পাৰোঁ। আৰু গছজোপা গ্ৰ'থ খুব ভাল হয় আৰু কলি ওলাব ধৰে সোনকালে। এইবোৰ মোৰ থ্ৰিচেণ্টিমাম চাওকচোন, ইমানবোৰ কলি ওলাইছে। এই পানী মই ব্যৱহাৰ কৰাৰ ফলত আজি 5 দিনৰ ফলত এয়া গোটেইবোৰ গছতে কলি ওলাব ধৰিছে। এতিয়া নৱেম্বৰ মাহৰ পৰা ছিজন ফ্লাৱাৰবিলাক ফুলিবলৈ ষ্টাৰ্ট হৈ যায়। সেইবাবে আমি গছপুলিবিলাক অলপ কেয়াৰ ল'ব লাগে। আৰু এয়া চাওক বন্ধুসকল, এই লিকুইড ফাৰ্টিলাইজাৰ দিয়াৰ ফলত মই গোটেইকেইটাতে কলি ওলাব ধৰিছে মেৰিগ'ল্ড কেইজোপা।
এই সৰিয়হ পানীখিনিত পানী শেষ হৈ যোৱাৰ ফলত আকৌ পানী দি এই পানীবোৰ আমি আকৌ শাক চব্জিত দিব পাৰোঁ। আৰু এয়া বন্ধুসকল, এই পানী ব্যৱহাৰ কৰি মোৰ লাই পুলিকেইটা গ্ৰ'থ কিমান ভাল হৈছে চাওক। গাৰ্ডেনত থকা সকলোবোৰ গছপুলিতে মই এই পানী ব্যৱহাৰ কৰিছোঁ। এয়া মটৰটো মই এই পানী ঢালিছোঁ। এই আলু চাওকচোন, কিটচেনত মই এনেদৰে আলুবোৰ পাত ওলাই যোৱাৰ ফলত মই গাৰ্ডেনত লগাম বুলি লৈ আনিলোঁ। এনেদৰে মই লগাই গোটেইকেইটা গ্ৰ' বেগতে মই এনেদৰে আলুবোৰ লগাই দিছোঁ। আৰু ডিচেম্বৰ মানত ইয়াৰ পৰা আলু খাবলৈ পাম। বন্ধুসকল, ঘৰতে আমি এনেদৰে আলু গ্ৰ' বেগত লগাই ল'ব পাৰোঁ। বন্ধুসকল, মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ থাকিল। মোৰ ভিডিঅ' চাই কেনে পালে কমেণ্ট কৰিব আৰু লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। পুনৰ আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ বাই ফ্ৰেণ্ডছ।